রজা রানী সহযোগ করেছে সুপারভাসমল 33 কেস কালা নিজর যত্ন বাজাজ ইলেকট্রিক্যালস লিমিটেড আর নতুন সাবলন হেক্সা অ্যাডভান্স সো হেক্সা প্রো পাওয়ার হইতে তো সিহঁতৰ ঘৰত কাম কৰিবলৈ যাব নালাগে বিষ্ণু নাযাওঁ বুলি ভবা হলে আজিৰ পৰা নগ'লোহেঁতেন জেদ নধৰিবি অ সি কিমান তললৈ যাব পাৰে তই জানই আজি দিন দুপৰতে তোক বাইকেৰে খুন্দিয়ে মাৰিব খুজিছিল কোনোবাই কিবা ক'ব পাৰিলে নাই কোনেও একো নকয় হলা গছ দেখিলে সকলোৱে বাগি কোঠা মাৰে মৌজাদাৰকো মই এতিয়া হলা গছ বুলিয়েই ভাবোঁ মৌজাদাৰে ভয় খাইছে কেছটোত ভায়েক ফচে দিলে সেইকাৰণে মোক কামত সোমোৱাই লৈ তহঁতৰ পৰা আঁতৰাব বিচাৰিছে কিন্তু সি ভবাই নাই মই তাতকৈ ওপৰত কিবা এটা ভাবি থৈছোঁ ছাৰ আই চি ইউৰ ভিতৰত থকা পেচেণ্টজনৰ কিবা এটা হৈছে মৌজাদাৰ অহংকাৰ মই নোহোৱা কৰিম টকাৰ কাৰণেহে অহংকাৰ কৰিহি খুব সোনকালে ৰাইজে প্ৰমাণ পাই যাব মৌজাদাৰৰ টকা ক'ৰ পৰা আৰু কেনেকৈ আহে ভয় নাখাবি বৰমাই মানুহৰ ভেটি লৰিলেহে স্থিতি লৰে তাৰ ভেটিক কেনেকৈ লৰাব লাগে মই ভাবি থৈছোঁ How are you feeling now? Khura? Oh, ta bhal hobo bole. Kali rati sense aisil noy, aji rati pao dubo aisil. Mu nije dekhisilu. Kintu olop pisote ako doctor chinta korbo mana korise. Beje to dise bole. Dhojjo rakhun khura. Bolo kolop bohoke bolo. Ahok. ছোৱালীজনী চাব পাৰে কিন্তু কথা নাপাতিব কথা পাতিলে প্ৰব্লেম হ'ব পাৰে মইনা একো নক'বা তুমি তুমি অলপ ৰেষ্ট লোৱা সব ঠিক হৈ যাব মই আছো তাই মনত বৰ কষ্ট পাইছে মোক দেখি কেনেকৈ চকু পানী ওলাই দিছিল দেখিছিল নে মই বাপেকটো হয় তাইৰ কাৰণে একো কৰিব পৰা নাই এনেকৈ তাই পৰি থাকিম বুলি কেতিয়াবা ভাবিছিল নেকি জানিছিল নেকি তাই খুৰা শান্ত হওকচোন আপুনি আপুনি আপোনাৰ কৰিবলগীয়া সকলোখিনি কৰিছে দোষীক শাস্তি আইনে দিব মই কথা দিছোঁ আপোনাক
যি দুখ কৰিছে সি শাস্তি পাব। কি হল? টকা নিউতে দেখুন ভালদরে নিব জানে, কিন্তু কমত মনত রাখিব বৈষ্ণবী এতিয়াও জিয়াই আছে। সিসিটিভিয়ে বসাইছে তাইক, কিন্তু চিন্তা নকৰিব, সেন্স আহিলেও তাই একো নকয়। কিয় নকব, কিয় নকব? তাই তাই কব মোৰ ভাইটোৰ জীৱনটো ধ্বংস হৈ যাব, কিন্তু এই প্ৰকাশ ৰঞ্জন বৰগটকে জিয়াই থকালৈকে সেইটো কেতিয়াও হবলৈ নিদিয়ে। মই পাৰিম বুলি ভাবিছে নেকি? মই নোৱাৰো। নাটক নকৰিব মোৰ আগত, আপুনি টকাৰ বাহিৰে একোৱেই চিনি নাপায়, নাজানে একো। মই কি কি জানো নাজানো সেই সময়ত বুজি পাব, কিন্তু এতিয়া আপোনাক এটাই এচুৰেঞ্চ দিছোঁ, বৈষ্ণৱীৰ চেঞ্চ আহিব, তাই বিকাশৰ বিৰুদ্ধে একো নকৰাৰ ব্যৱস্থা মই কৰিম। কি কৰিব? হস্পিটেলত কৈ থৈছোঁ, তাইৰ চেঞ্চ অহাৰ লগে লগে মোক কল কৰিবলৈ। চেঞ্চ নাথাকোতে একো কৰিব নোৱাৰিলে, চেঞ্চ অহাৰ পাছত কি কৰিব? বৈষ্ণৱীৰ লগত যিটো ঘটনা ঘটি গৈছে তাই এতিয়া এনেও নৰ্মেল হ'ব নোৱাৰে, ক'ব নোৱাৰা ভয় এটা তাইৰ মনত থাকিবই। মই সেই ভয়টো ব্যৱহাৰ কৰিম। কওক কি? হ'ব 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 স্যার, হসপিটালের পর ফোন আহিছিল, বৈষ্ণবীর বোলে সেন্স আহিছে। মন হীরা দই সাইকেল নহয় টিলিঙা, মন হীরা দই সাইকেল নহয় টিলিঙা, এ ডিডিং ডিডিং ডিং। কি হল পাগলৰ দৰে নাচিছ কিয়? এ নাচিব লগা কথা আছে কাৰণে নাচিছো। মই হালতে কথাটো শুনি আহি মই কেনেকৈ কণ্ট্ৰল কৰিছো মইহে জানো। অকল জামিনেই নহয়, গোটেই কেছটোৰ পৰাই সাৰি যাবহি। বৈষ্ণৱী চেঞ্জ আহি গল। এতিয়া তাইক কথা ক'ব পৰা হ'লে পুলিচৰ আগত চব কথা খুলি ক'ব, চুকৰ মুখত চুন্দি চন্দ্ৰ থাকিব ঘৰত, আৰু জেলত থাকিব মৌজাদাৰৰ ভয়ে। মই পানী খাই আহো। এই মন হীৰা দৈ, তুমি মোক চকু মেলি চালা প্ৰভু। মই জানিছিলো তুমি তাক ইমান কষ্ট দিব নোৱাৰা, যোৱাৰে পৰা তোমাৰ চৰণত চাকি নজ্বলোৱা বাবে মোক ক্ষমা কৰিবা প্ৰভু। তোমাৰ এইখিনি দৰে মই জীৱনত পাহৰিব নোৱাৰো। কি হৈছে? মই ৰজা তই ৰাণী, মই ৰজা তই ৰাণী। কিন্তু তই চিন্তা নকৰিবি, মই ডাক্তৰৰ সৈতে যোগাযোগ কৰি আছো, পইচা গোট খালেই তোক বাহিৰলৈ লৈ যাম। চাবি তোক কথা ক'ব পৰা কৰি হেৰি। মই ৰজা তই অসম্ভৱ বুলি ভাবিছ নেকি? তই থানাৰ পৰা মোকলৈ আনিলিগৈ? হাজাৰ বাৰ আনিম, কাৰণ মই তাক ভাল পাওঁ আৰু তাৰ বাবে নিজৰ জীৱনটো আনি দিব পাৰিম। জীৱন দিব নালাগে তই, তাৰ বাবে তই আজি ছোৱালী মানুহৰ ক্ষেত্ৰত কি কয় ইজ্জত
তার বাবে তো আজি তোর ইজ্জত তো দান দিব লাগিব সা সা মই কিন্তু সকলকে কই দিম তেতিয়া হে কবি যেতিয়া তই জিয়াই থাকিবি কালি তোর বাপেরক গ্যাসের তেল ঢালি জ্বলাই দিব বিচারিছিল তাতে আক তই গৈ থানাত লগাই দিলি কিয় কিয় ইমান শত্রুতা তই কিয় কৈ ললি ভাল পাইছিল তো তোর দরে মানুহ এটাই কাকো ভাল পাব নোৱাৰে খালি অসৰ ভালি কৰিব পাৰ তই মানুষা কাইলৈ লৈ যাব পাৰিব মাথো বেড ৰেষ্টতে ৰাখিব Thank you.
নাখাই মৰিলে আচল দোষী সাৰি যাব। যদি প্ৰতিশোধ ল'ব খোজ, নিজকে ষ্ট্ৰং কৰি ৰাখ। আৰু যদি এৰি দিছোঁ বুলি ভাব, তেনেহ'লে নোখোৱাকৈ মৰি যা। তোৰ দৰে কোনোবা এটা মৰি গ'লে কাৰো একো ক্ষতি নহয়। যদি তুমি ভাবিছা মিতাক বচাম বুলি, তেনেহ'লে মিতাক হেল্প কৰা। এবাৰ কৈ চাব পাৰা যে তোমাক চন্দ্ৰই নহয় বিকাশেহে ধৰ্ষণ কৰিছিল। মই গেৰাণ্টি দিছোঁ মাত্ৰ 10 মিনিটত তোমাৰ দেউতাৰ চিতাত জুই জ্বলাবলৈ তুমি পাবা। সহি কৰা। গড ব্লেছ ইউ। ভাল হ'ব, আপুনি এইবোৰ ভাবি নাথাকিব, সকলো ঠিক হৈ যাব, চিন্তা নকৰিব। ছাৰ ভাত খাওক কি? মোৰ বাবে ডাকি দিয়ক, মই চাই মোৰ পিছত খাম। ঠিক আছে। ছাৰ বুজাওক আপোনাৰ ছাৰক, বৈষ্ণৱীৰ কাৰণে ইমান টেনশ্যন লৈ লাভ নাই। তাইৰ জীৱনটোত যিখিনি বেয়া হ'বলগীয়া আছিলে ইতিমধ্যে হৈ গ'ল। তাইৰ লগত থাকি ইমান ভাল কেৰিয়াৰ এটা তেখেতে কিয় ধ্বংস কৰিব লাগে? মানে ছাৰ, এখেতে বৈষ্ণৱীক বিয়া কৰাৰ কথাও ভাবিছে। কি? অঁ, ভিনীহেকৰ কাণতো পৰিছে, খঙত বোলে ক'ব নোৱাৰা হৈ গৈছে। আহি যাব পাৰে দেই ডিজিপি চাহাব। আৰু এজনী বজৰুৱা ছোৱালীৰ কাৰণে নিজৰ ঘৰুৱা মানুহখিনিৰ লগত বেয়া হোৱা কি দৰকাৰ? বুজাব ছাৰক। ৰজা ৰাণী সহযোগ কৰিলে ছুপাৰ ভাজমল 33 কেছ কালা নিজৰ যত্ন। বাজাজ ইলেক্ট্ৰিকেলছ লিমিটেড আৰু নতুন স্যাভলন হেক্সা এডভান্স শ্ব হেক্সা প্ৰো পাৱাৰৰ সৈতে।